কোকৰাঝাৰত গৃহমন্ত্ৰী অমিত শাহৰ ভ্ৰমণৰ পূৰ্বে অঘটন কোকৰাঝাৰত ৰবিবাৰে অমিত শাহ উপস্থিত হ'ব বিটিআৰ চুক্তিৰ প্ৰথম বৰ্ষপূৰ্তিত অংশ ল'ব গৃহমন্ত্ৰীয়ে গৃহমন্ত্ৰীৰ ভ্ৰমণৰ পূৰ্বে দুৰ্বৃত্তই ফালিলে আদৰণি বেনাৰ ঘটনাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰমোদ বড়োই এইটো মানে নতুন কথা নহয় ইয়াত মানে সদায় মানে এটা চক্ৰই মানে সেই কামটো কৰি থাকে আগতো কৰিছে সেই চক্ৰই আজিও ভাবিছে তেখেতসকল শক্তিশালী ভাৰতৰ গৃহমন্ত্ৰী আহিব যি গৃহমন্ত্ৰীৰ তত্ত্বাৱধানত নেতৃত্বত এটা শান্তি চুক্তি হৈ গ'ল আমাৰ অঞ্চলত শান্তি আহিল আজি তেখেতক আদৰণি জনাব মানে নজনাই পেলাই যিসকলে তেখেতৰ আদৰণি তৰণটো আজি চিৰি পেলাইছে সেইসকলৰ মানসিকতাটো আপোনালোকে বুজি পায় আমি তেখেতসকলক গৰিহণা নিদিওঁ কিন্তু তেখেতসকলে গৰিহণা দিয়াৰ যোগ্যও নহয় আজি যি মানসিকতা লৈ পেলাই ইয়াতে ৰাজনীতি কৰিছে দাদাগিৰিৰ ৰাজনীতি কৰিছে কৰাপশ্যনৰ ৰাজনীতি কৰিছে ভয় ভীতৰ ৰাজনীতি কৰিছে বন্দুক বাৰুদৰ ৰাজনীতি কৰিছে সেইসকলক আমি সকীয়াই দিওঁ তেখেতসকলৰ আৰু এনেকুৱা দাদাগিৰিৰ দিন নাই গতিকে আজি তেখেতসকলে যি কামটো কৰিছে সেইটো বন্ধ কৰক আৰু ইয়াত অহাকালিৰ পৰা যদি তেনেকুৱা আৰু কিবা কাম কৰে তেনেহ'লে আমাৰ চৰকাৰখনে কোনো দাদাগিৰিক স্পিয়াৰ কৰা নহ'ব কোনো ইয়াত যাহাতে দাদাগিৰি নকৰে এই তৰণটো চিৰিছে দুখন ফ্লেগ ইউ পি পি এলৰ লৈ গৈছে সেইটো আমাৰ একো ক্ষতি নহয় কিন্তু দাদাগিৰি মানসিকতাটো কিন্তু আমি সহ্য নকৰোঁ এই কথা স্পষ্ট চাওক এইটো মানে নতুন কথা নহয় ইয়াত মানে সদায় মানে আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জি টি পি এলৰ 271 নম্বৰত এছ এছ এৰ 5 নম্বৰত ডি চি এন ডিজিটেলত 156 নম্বৰত এন আৰ এল কেবল টিভিত 14 নম্বৰত আৰু জে চি চিৰ 144 নম্বৰত আমি প্ৰতিদিনেই আপোনাৰ পক্ষত আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জি টি পি এলৰ 271 নম্বৰত এছ এছ এৰ 5 নম্বৰত ডি চি এন ডিজিটেলত 156 নম্বৰত এন আৰ এল কেবল টিভিত 14 নম্বৰত